এই ভিডিওটোৰ জৰিয়তে হয়তো প্ৰথমবাৰৰ বাবে হ'ব যে কৰম পূজা কেনেকৈ আয়োজন কৰা হয় কেনেকৈ অনুষ্ঠিত হয় কৰম পূজাৰ নিয়মসমূহ কি কি সকলোবিলাক দৃশ্য মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম মানে হসা অৰ্থত যি আমাৰ ৰীতি-নীতি সকলোৱে গম পাব লাগিব অকল চাহ জনগোষ্ঠী সমাজে গম পালে নহ'ব আমাৰ উঠি অহা প্ৰজন্মও গম পাব লাগিব আৰু অন্য সমাজেও গম পাব লাগিব যে এই যে চাহ জনগোষ্ঠীৰ সাংস্কৃতিক ভঁৰাল যে ইমান টনকিয়াল ইমান ভিতৰত যে ইমান বস্তুবিলাক লুকাই আছে আৰু এই পৰম্পৰা মই সৌভাগ্য যে মই আপোনালোকক দেখুৱাবলৈ পাৰিছোঁ আৰু হয়তো ইমান গভীৰত আহি সূক্ষ্মভাৱে দেখুৱাবলৈ মই চেষ্টা কৰিছোঁ মই ভাবোঁ এনেকুৱা ভিডিঅ' এনেকৈ একেবাৰে শিপাৰ পৰা আৰম্ভ কৰি কৰম দেৱতাক প্ৰতিষ্ঠা কৰোৱালৈকে আজিলৈকে হয়তো ক'তো দেখা পোৱা নাই নমস্কাৰ মই চক্ৰপাণী পৰাশৰ চাবলৈ আৰম্ভ কৰিছে বাৰ্তালাপ মই আহি উপস্থিত হৈছোঁ সেই ডুমডুমাত আৰু ডুমডুমাত কেন্দ্ৰীয়ভাৱে উদযাপন কৰা হৈছে চাহ জনজাতিসকলৰ অন্যতম এক অনুষ্ঠান সেয়া হৈছে কৰম পূজা মই ৰাতিৰ পৰিৱেশ আপোনালোকক দেখুৱাম আৰু এই ভিডিঅ'টোৰ জৰিয়তে হয়তো প্ৰথমবাৰৰ বাবে হ'ব যে কৰম পূজা কেনেকৈ আয়োজন কৰা হয় কেনেকৈ অনুষ্ঠিত হয় কৰম পূজাৰ নিয়মসমূহ কি কি সকলোবিলাক দৃশ্য মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম কাৰণ কৰম পূজা উপলক্ষে মই দুদিনৰ বাবে আহিছোঁ ডুমডুমালৈ আজি দিনৰ ভাগত এক শোভাযাত্ৰা অনুষ্ঠিত হয় শোভাযাত্ৰাত কি কি হয় সেই দৃশ্যখিনি আপোনালোকে চাই লওক তাৰপিছত মই এই অনুষ্ঠানৰ মাজলৈ আপোনালোকক লৈ যাবলৈ চেষ্টা কৰিম শোভাযাত্ৰা আৰম্ভ হ'বৰ হৈছে আৰু বিধায়কগৰাকী আমাৰ লগত আছে ৰূপেশ গোৱালা ডাঙৰীয়া প্ৰথমে কৰমৰ শুভেচ্ছা জনাইছোঁ দাদা আপোনালৈ আৰু আজি বহুত বছৰৰ পৰা ইয়াত কেন্দ্ৰীয়ভাৱে আয়োজন হৈ আছে কেনেকুৱা লাগে আপোনালোকৰ নাই খুব ভাল লাগিছে আমি 2003 চন পোনপ্ৰথমে মই আপোনাৰ চেনেলৰ যোগেদি সমগ্ৰ অসমবাসীক মই কৰম পৰৱৰ শুভেচ্ছা জনাইছোঁ আমি 2003ৰ পৰা দিলেশ্বৰ তাঁতী ডাঙৰীয়াৰ নেতৃত্বত আমি ইয়াত কেন্দ্ৰীয়ভাৱে কৰম সন্মিলন উদযাপন কৰিবলৈ আৰম্ভ কৰিছিলোঁ প্ৰতিষ্ঠাপক সভাপতি তেওঁ আছিল আৰু সৌভাগ্যক্ৰমে সম্পাদক মই আছিলোঁ আজি আমি 21 বছৰত ভৰি দিছোঁ আৰু এইবাৰ অকণমান আমি ব্যতিক্ৰমী কৰিবলৈ চেষ্টা কৰিছোঁ ব্যতিক্ৰমী নহয় যিটো আচল ৰূপ সেইটোকে আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ আগে পিছে কি হয় আমাৰ যিখিনি পৰম্পৰা মতে ৰীতি নীতি মতে যিখিনি কৰম পূজাৰ লগত জড়িত যিখিনি বিষয় সেইখিনি আমি ক'ৰবাত বাগিচাৰ লাইনত বা কোনোবা এখন গাঁৱত আমি কৰোঁ এইবাৰ আমি গোটেই মানে ৰীতি নীতিখিনি আমি ডুমডুমা টাউনতে এটা টেম্পৰাৰী ঘৰ সাজি পেলাই তাতে আমি বালি উঠোৱা জাৱা জাগৰণ গোটেইখিনি ইয়াতে কৰিছোঁ আৰু আমি বিশেষভাৱে এইবাৰ আমি গুৰুত্ব দিছোঁ আমাৰ যিটো কৰম পূজা সদায় মানে বিহু বা কৰম সন্মিলন যেতিয়া হয় আমি সাংস্কৃতিক সন্ধ্যাৰ ওপৰত বেছি ফ'কাছ কৰোঁ কিন্তু এইবাৰ আমি আমাৰ যি মানে সঁচা অৰ্থত যি আমাৰ ৰীতি নীতি সকলোৱে গম পাব লাগে অকল চাহ জনগোষ্ঠী সমাজে গম পালে নহ'ব আমাৰ উঠি অহা প্ৰজন্মও গম পাব লাগিব আৰু অন্য সমাজেও গম পাব লাগিব যে এই যে চাহ জনগোষ্ঠীৰ সাংস্কৃতিক ভঁৰাল যে ইমান টনকিয়াল ইমান ভিতৰত যে ইমান বস্তুবিলাক লুকাই আছে সেইটো আমাৰ অসমৰ বা আমাৰ সকলো জাতি সত্তাৰ বাবে এটা সম্বল বুলি ক'ব লাগিব আমাৰ মানে ধৰোহৰ এইটো ইয়াক আমি বচাই ৰাখিব লাগিব আৰু আমি প্ৰহাৰো কৰিব লাগিব তাকে আমি উদ্দেশ্য হিচাপে লৈ পেলাই এইবাৰ অলপ আমি চেষ্টা কৰিছোঁ আৰু ধন্যবাদ মোক এই পৰম্পৰাটো দেখুৱাবৰ বাবে সুযোগ দিয়াৰ বাবে ধন্যবাদ আপুনি আমন্ত্ৰণ কৰা থেংক ইউ ধন্যবাদ আৰু সাজু হৈছে সকলো কেইবাটাও সাংস্কৃতিক গোষ্ঠী আছে তেওঁলোকে একেলগে শোভাযাত্ৰাত অংশগ্ৰহণ কৰিব আৰু আমি একেলগে আগুৱাই যাম আৰু তাৰপিছত ইয়াৰে যিসকল জ্যেষ্ঠ ব্যক্তি আছে তেওঁলোকৰ পৰা মই কৰমৰ বিষয়ে খুব ধুনীয়াকৈ আপোনালোকক বুজাবলৈ চেষ্টা কৰিম খুব দীঘলীয়া শাৰী এয়া হৈছে ডুমডুমা চহৰৰ মাজেৰে শোভাযাত্ৰা আগবাঢ়িছে আৰু কৰম পূজা উপলক্ষে বিভিন্ন বাৰে বৰণীয়া সাংস্কৃতিক কাৰ্যসূচী তোমালোক ক'ৰ পৰা আহিছা আমি বিশাখাপট্টনম আৰু কি কি আজি কৰম পূজা উপলক্ষে মানে এইটো কিহৰ শোভাযাত্ৰা সাংস্কৃতিক শোভাযাত্ৰা এইটো চাহ জনগোষ্ঠীৰ যিমান জাতীয় সাজপাৰ আছে চবেই নিজৰ সাজপাৰ পৰিধান কৰি আজি ইয়াত সাংস্কৃতিক শোভাযাত্ৰাত ওলাই আহিছে এয়া আহিছে সদৌ অসম চুৰি সমাজ ভালে আছে আপোনালোক কিমান আহিছে একেলগে আহিছোঁ আমি 35-30টামান আৰু পিছত আছে ভিন ভিন কাৰ্যসূচী ভিন ভিন বাৰে বৰণীয়া সাংস্কৃতিক শোভাযাত্ৰা এইসকলে নাচি বাগি আহিছে ভাল লাগিছে এটা কথা ক'ব লাগিব যে কৰম পূজা উপলক্ষে ডুমডুমাৰ মাজমজিয়াত ডুমডুমা চহৰৰ মাজমজিয়াত এই দৃশ্য দেখুৱাইছোঁ মই আৰু সম্পূৰ্ণ কেন্দ্ৰীয়ভাৱে তেওঁলোকে ইয়াত আয়োজন কৰে প্ৰায়
21 22 বছৰ হল এনে ধৰণে আয়োজন কৰি থকা তেওঁলোকে সকলো উলাই আহিছে ভাল লাগিছে সিং ভনি বৰু সকলো আহি পাইছে ইয়াত একেলগে সহযোগিতা কৰিছে কোৰ পৰা আহিলে বৰডুবি মাছগাঁও সকলো একেলগে সহযোগিতা কৰিছে হে হৈছে আমাৰ কৃষ্টি সংস্কৃতি ভাল লাগিছে জনজাতি আছে তেওঁলোকৰ যি সমূহ জাতীয় সংগঠন আছে সেই সংগঠন সমূহৰ পতাকা উত্তোলন হল আৰু তাৰ পিছতে যিখন পতাকা দেখিছে সন্মুখত অকণমান উখকৈ হালধীয়া ৰঙৰ সেইখন উত্তোলন কৰা হ'ব আৰু সেইখন হৈছে এই কৰম পূজা উপলক্ষে যিখন পতাকা হে পতাকাখন উত্তোলন হ'ব এনেকৈ কাৰ্যসূচী অব্যাহত হৈ গৈ আছে দিনৰ ভাগত এক সাংস্কৃতিক শোভাযাত্ৰা ইতিমধ্যে অনুষ্ঠিত হৈছিল আৰু তাত বাৰে বৰণীয়া সাংস্কৃতিক কাৰ্যসূচী অনুষ্ঠিত হৈছিল বিভিন্নজনে অংশগ্ৰহণ কৰিছিলে তাত তাত বিধায়কগৰাকীও অংশগ্ৰহণ কৰিছিলে মই নিজেও তাত উপস্থিত আছিলোঁ খুব ভাল লগা এক পৰিৱেশৰ সৃষ্টি হৈছিলে এতিয়া সন্ধিয়াৰ ভাগৰ পৰিৱেশ অনুষ্ঠান আৰম্ভ হৈ গৈছে কৰম পূজাৰ আৰু মোৰ লগত এগৰাকী জ্যেষ্ঠ ব্যক্তি আছে মই তেওঁৰ পৰা জানিব বিচাৰিম পৰম্পৰা কেনেকৈ আৰম্ভ হৈছিল আৰু এই মুহূৰ্তত কি হৈ আছে দাদা নমস্কাৰ জনাইছোঁ নমস্কাৰ কৰম পূজাৰ শুভেচ্ছা জনাইছোঁ আপোনাক হয় হয় মই আপোনালোকক সকলোকে শুভেচ্ছা জনাইছোঁ ধন্যবাদ এতিয়া আমি ক'ত যাম আৰু কৰম গছৰ তলত গৈ কি কি কৰিব পাৰিম আমি মোক অকণ এনেই পদ্ধতিমতে আমাৰ বালি উঠোৱা কাৰ্যসূচী হৈ গ'ল তেওঁলোকে নিতৌ সন্ধিয়া আমাৰ কৰমতীসকলে তাত হালধি পানী ইত্যাদি দি তাত তেওঁলোকৰ বহু গীত আছে সেইবিলাক পৰিৱেশন কৰি তাৰ চাৰিওকাষে তেওঁলোকে ঘূৰি ঘূৰি নাচে অৰ্থাৎ অংকুৰত অংকুৰিত হ'ব লগা যিবোৰ যাৱা সেইবিলাকক মানে বাঢ়ি আহিবৰ কাৰণে তেওঁলোকে আশা এটা কৰে আৰু সেই আশা অনুযায়ী তেওঁলোকৰ মানে এইবিলাক বাঢ়িও আহে গতিকে সেইখিনি হৈ গ'ল আজি আমাৰ কৰম স্থাপন অৰ্থাৎ ডাল স্থাপনৰ মানে সন্ধিয়া গতিকে যোৱা নিশা আমাৰ মা আৰু দেউতা মানে কৰমতীৰ যি মা দেউতা আছে তেখেতসকলে গৈ তাত আমাৰ যি তামোল পাণৰ প্ৰথা আছে সেই তামোল পাণৰ প্ৰথাৰে এই কৰম গছজোপাক নিমন্ত্ৰণী দি আহিছে যে কালিলৈ ইমান সময়ত আপোনাক আমি ঢোলে ডগৰে আদৰি আনিম লগতে আমি আমাৰ যি জাগা আছে যি মানে সিদ্ধান্ত কৰি থোৱা জাগা আছে তাত আমি সসন্মানে তামোল পাণ দুবৰা বন ইত্যাদি দি পেলাই আমি আপোনাক স্থাপন কৰিম আৰু তাৰপিছতে যি ডালা জাবা ডালা আছে সেইখিনি আমি তাত সজাম আৰু পুৰোহিত আহি তেওঁলোকৰ প্ৰত্যেকজনৰ হতুৱাই তাত লিপা পোচা কৰাব তাৰপিছতে তেওঁলোকে আলপনা কৰিব আলপনা কৰি পেলাই তাত গছজোপাৰ লগতে এই ডালাবিলাকতো সেন্দুৰ ফুট কাজল ফুট দিব গছতো দিব মানে ডাল দুটাটো দিব পিছত আৰুৱা সূতাৰে দুটা ডালক মানে যোৰা লগাই বান্ধিব আৰু চালুক ফুল অৰ্থাৎ ভেট ফুল সেইটো ভেট ফুলটো তাত ধুনীয়াকৈ মানে ওলমাই দিব ওলমাই দিব অঁ এই হ'ল আমাৰ এক পৰম্পৰা শোভাবৰ্ধনৰ এক পদ্ধতি আৰু এয়া হৈছে কৃষিভিত্তিক এক পৰম্পৰা নহয় জানো যাতে কৃষি ভাল হওক হয় হয় এই কৃষিভিত্তিক হোৱাৰ বাবেই এই তাহানে বুৰঞ্জীয়ে ঢুকি নোপোৱা যুগৰ পৰাই এই পৰব পূজা আমাৰ চলি আহিছে আৰু ইয়াত এতিয়া আপোনাসকলক মই ক'বলৈ ভাল লাগিছে যে আমাৰ তেতিয়া মানে আখৰৰ জ্ঞান দিয়াৰ মানে বেলেগ পদ্ধতি নথকাত ইয়াৰ যোগেদিয়েই আমাৰ যিখিনি কৰমতী বা প্লাছ গাঁৱৰ মানুহ তেওঁলোকক মানে এই মানে কৰ্মৰ শিক্ষা এই কৰ্মৰ পদ্ধতি সেই পদ্ধতিৰ যোগে তেওঁলোকক শিক্ষা দিয়া হৈছিল যে কেনেকৈ জাৱা গজাব লাগে বা কঠীয়া গজাব লাগে আৰু সেই কঠীয়া গজাই আমি কেনেকৈ আমাৰ পথাৰত আমি ৰুব পাৰিম আৰু অহা বছৰটোৰ বাবে আমি খাদ্য আহৰণ কৰাৰ এটা পদ্ধতি আমি আপোনাক মানে চবকে জানিব পাৰিম ধন্যবাদ আপোনাৰ নামটো আৰু পৰিচয়টো দিয়ক মোৰ নাম মকৰ সিং ভূমিজ ইতিমধ্যে মই কৰম পূজাৰী হিচাপে মানুহে মোক চিনি পায় তাৰপিছতো আৰু মই শিল্পী হওঁ মই গান গাওঁ ইউটিউবত মোৰ গান আছে মোৰ মানে মকৰ সিং ভূমিজ অফিচিয়েল চেনেলত বহুতে মোৰ গান শুনিব পাৰিব এইখিনি ধন্যবাদ আমি এওঁলোককে কৰমতী বুলি কওঁ যিসকল যুৱতী জানো নহয় হয় এই এওঁলোকে কৰমতী এওঁলোকে উপবাসে আছে আজি ফল মূল খাই আছে মানে এই উপবাস প্লাছ আৰু এটা কথা মানে ইয়াত যোৰা লগাই দিওঁ যে এই উপবাসৰ লগতে তেওঁলোকে এই পাঁচদিন
এনেকুৱা এটা চৰিত্ৰ তেওঁলোকে পালন কৰিছে যে তেওঁলোকে কাৰো ওপৰত খং নুঠিব আকৌ বেয়া মাত নামাতিব তেতিয়া হার্থক হ'ব বুলি পলাই মোৰ মনে মই ইমান দিনে বিশ্বাস কৰি আহিছো আৰু হয়ও আমি যেতিয়াৰ পৰা আমি নিৰামিষ ভুজি হ'লো বা উপবাসে থাকিলো ফলমূল খালো তেতিয়া নিশ্চিতভাৱে আমাৰ চৰিত্ৰত এটা শান্তি এটা পৰিৱেশ আহে উগ্র নহয় হয় হেয়ে আমাক এটা বিশ্বাসো জন্মাইছে যে হয় আমি সেই দিনটোত আমি নিশ্চিন্তে কিবা উচ্চ আকাংক্ষা কিবা খোৱা বোৱাৰ চিন্তা নকৰা কাম এই দিনটো পালন কৰিব পাৰোঁ ধন্যবাদ ইমানখিনি তথ্য দিয়াৰ বাবে আৰু এতিয়া আমি একেলগে কৰমৰ ওচৰলৈ যাম আৰু আদৰি লৈ আহিম বলক অনুষ্ঠানটো শেষলৈকে চাই থাকিব আপোনালোকে কৰম পূজাৰ বিশেষ আকৰ্ষণ হৈছে এই চাহ জনগোষ্ঠীৰ ছোৱালীসকল বা যুৱতীসকল এওঁলোকক কৰমতী বুলি কোৱা হয় কৰমতীসকলে এই পূজা ভাগত অংশগ্ৰহণ কৰে আৰু ইতিমধ্যে কেইবাগৰাকীও কৰমতীক আমি ইয়াত দেখা পাইছোঁ তেওঁলোক চাহ জনগোষ্ঠীৰে যুৱতী আৰু তেওঁলোকে এই পূজা ভাগত বিশেষভাৱে জড়িত হৈ থাকে তেওঁলোকে ব্ৰতত থাকে তাৰপিছতে কৰম গছৰ তলত গৈ আমি সেই যি পৰম্পৰাত তেওঁলোকে অংশগ্ৰহণ কৰে মই তাৰে দুগৰাকী যুৱতীক আমন্ত্ৰণ কৰিছোঁ আৰু অকণমান তথ্যবিলাক জানিবলৈ চেষ্টা কৰিছোঁ তেওঁলোকৰ নাম দুটা কোৱা তোমাৰ নামটো কি নমস্কাৰ মোৰ নাম শ্ৰীমতী শিৱানী ভূঞা শিৱানী ভূঞা তোমাৰ নমস্কাৰ মোৰ নাম শ্ৰীমতী মুস্কান ভূঞা মুস্কান ভূঞা তোমালোক দুয়োগৰাকী কৰমতী গম পাইছা চাগে তোমালোকৰ তেনেকৈয়ে কয় নহয় জানো আৰু তোমালোকে এইকেইদিন ব্ৰতত আছা তো ব্ৰতত কিয় থাকিবলগীয়া হয় কোনে ক'বা এইবিলাক মানিব লাগে আমাৰ ৰাতিপুৱা একো নোখোৱাকৈ আমি এই পালনটো কৰিছোঁ গধূলি ৰাতিপুৱা এইটো যোৱাটো ওলাই আমি পূজা পাঠ কৰোঁ গধূলি সময়ত কিবা এটা ফল মূল খাই আৰু ঘৰ গুচি যাওঁ আৰু তিনিদিন এনেকৈ আমি কৰি থাকোঁ ৰাতি তিনিদিনৰ কাৰণে তোমালোকে ব্ৰতত থাকিব লাগে হয়নে আৰু পুৱাৰ ভাগত কি খোৱা আৰু আবেলি কি খোৱা আৰু পূজা ভাগ কেনেকৈ কৰা হয় ধৰা তোমালোকে নদীৰ পাৰত যাব লাগে বালিত সেই সেই বস্তুখিনি কোৱা প্ৰথম দিন আমি বালু আনিব গৈছিলোঁ আনি ইয়াত ৰাখিলোঁ পূজা পাঠ কৰিলোঁ আৰু গধূলি সময়ত আৰু সোমাই দিওঁ আৰু ৰাতিপুৱা আৰু ওলাই আৰু পূজা কৰি এনেকৈ তিনিদিন আমি কৰিলোঁ আজি আজি লাষ্ট দিন হয় ঠিক আছে হ'ব ধন্যবাদ থেংক ইউ অংশগ্ৰহণ আৰু এনেকৈ তেওঁলোকে যিহেতু সৰু ছোৱালী বা সৰু যুৱতী তেওঁলোকে পৰম্পৰাসমূহ বৰ জনাই বা ডাঙৰ জনাই কৈ যায় তেওঁলোকে কৰি যায় আৰু এয়া আৰম্ভ হৈ গৈছে আজিৰ কৰম পূজাৰ মূল যি অনুষ্ঠান ভাগ মূল যি পূজা ভাগ সেই পৰম্পৰাখিনি ইয়াত দেখুৱাবলৈ চেষ্টা কৰা হৈছে অনুষ্ঠানটো একেবাৰে শেষলৈকে চাই গৈ থাকিব কাৰণ মই কৰম পূজাৰ বিষয়ে যিমান পাৰোঁ সিমান সূক্ষ্মভাৱে আপোনালোকক বুজাবলৈ চেষ্টা কৰিম আৰু এইদৰেই কৰম ৰাজাক নিবলৈ এয়া এইসকল আহিছে খুব ধুনীয়াকৈ দাদা কৰম ৰাজা বুলি কোৱা হয় কিয় হয় কৰম ৰাজা বুলি কোৱা হয় পূৰ্বতে অযোধ্যা নগৰত কৰম পূজা আৰম্ভ হৈছিলে আৰু সেই তেতিয়াৰ পৰা আমাৰ পৰম্পৰাগতভাৱে চাহ জনগোষ্ঠীৰ যি জাতীয় কৰম পৰব আমি ভাদ একাদশী শুক্লা একাদশীত আমি পালন কৰোঁ আৰু আজি ভাদ মাহৰ শুক্লা একাদশী তিথি সেই হিচাপে আজি আমাৰ পৰম্পৰাগতভাৱে পালন কৰি অহা আজি ডুমডুমা নগৰত আমি পাতিবলৈ গৈ আছোঁ আৰু সকলো ৰাইজে ইয়াত খুব সুন্দৰভাৱে আমাক সঁহাৰি জনাইছে ধন্যবাদ জনাইছোঁ এতিয়া আমি গৈ আছোঁ কৰম গছৰ য'ত যোৱাকালি আমি কৰম ডালক নিমন্ত্ৰণ দি আহিছিলোঁ আৰু সেই নিমন্ত্ৰণ মৰ্মে আজি আমি তেখেতক ইয়াৰ পৰা নিবলৈ আহিছোঁ একেলগে যাওঁ আৰু কালি যিহেতু নিমন্ত্ৰণ দি গৈছিল আজি সকলোৱে মিলি একেলগে পৰম্পৰাগতভাৱে সেই কৰমক নিবলৈ আহিছে আহক যাওঁ কৰম ৰাজাক কালি আমন্ত্ৰণ দিবলৈ আহিছিল আৰু আজি এনেকৈ পৰম্পৰাগতভাৱে নিবলৈ আহিছে চাওকচোন দৃশ্যসমূহ কিমান ধুনীয়া লাগিছে আৰু এয়াই হৈছে এক চাহ জনজাতিৰ কৃষিভিত্তিক এক পৰম্পৰা এক বছৰত আজিৰ দিনটোত অনুষ্ঠিত হয় এডাল হৈছে কৰম গছ আৰু কালি যিহেতু আহ্বান কৰিছিল কালি নিমন্ত্ৰণ দি থৈ গৈছিল আৰু আজি সেই মৰ্মে ইয়াৰ পৰা লৈ যোৱা হ'ব আৰু তাত প্ৰতিষ্ঠা কৰা হ'ব মই আৰু অকণমান বিশদভাৱে বুজিব বিচাৰিছোঁ এয়া হৈছে কৰম হয় কৰম গছ কৰম গছ আৰু কৰম গছৰ
কোনটো দালক আমন্ত্রণ দিছ হৈ গৈছিল কালি আমি একচুয়ালি করম গছত আমি দুইটা দালকে লৈ যাম আজি যাৰ কাৰণে দুটা দালকে একেলগে জুৱা নিখা আমি আহি পলাই যেটো মাংগলিক পদ্ধতিৰে আমি নিমন্ত্রণ দি গলো মানে এই দুটা ডাল করম গছৰ এই দুটা দালক ইয়াতে জোৰা দিছে চাওকচোন ইয়া এই জোৰাটো কিহেৰে বন্ধা হৈছে এটো সুপাৰি দি বন্ধা হৈছে যেনেকে মানে আমি বৰতিল কৰা বিধৰে ই এটা পৰম্পৰা নীতি আছে যে আমি যোৱাকালি ইয়াক আহি আমি যি আৰুৱা সূতা বুলি কয় বা কেঁচা সূতা দি আমি চুপাৰি দি বান্ধি থলোঁ আৰু নিমন্ত্ৰণ কৰি দিলোঁ আজি এইসকল কৰমতীৰ সৈতে ঢোলে ঢকৰে আজি আমি ডালটোক ইয়াত চাকি বন্তি জ্বলাই পানী চানি আগবঢ়াই আমি ডালটো কাটি পেলাই লৈ যাওঁ এখেতক করম কোৱা হয় এওঁলোকক করমতি কোৱা হয় এইগৰ করমতি যি সকলে করমৰ পূজা কৰিবৰ কাৰণে যি 7 দিন বা 5 দিন বা 3 দিনৰ আগত যিটো যাৱা উঠোৱা হয় বালি তাত বিভিন্ন ধৰণৰ শস্য থাকে সেই শস্যখিনি সেৱা শুশ্ৰূষা কৰি থাকে প্ৰত্যেক সন্ধিয়া তাকে যাৱা জাগৰণ বুলি কয় আৰু তেওঁলোকে যাৱা জাগৰণ কৰা এই সকল গোটেইখিনি উপবাসত থকা ছোৱালীবিলাকক কৰমতি বুলি কোৱা হয় আৰু এই পৰম্পৰা মই সৌভাগ্য যে মই আপোনালোকক দেখুৱাবলৈ পাৰিছোঁ আৰু হয়তো ইমান গভীরত আহি সূক্ষ্মভাবে দেখুৱাবলৈ মই চেষ্টা কৰিছোঁ ইয়াতে পূজা অর্চনা হব এতিয়া আৰু ইয়াৰ পৰা এটা ডালে নিবনে দুটা ডাল দুইটা ডাল ইয়াৰ পৰা লৈ যোৱা হব য'ত পূজা অনুষ্ঠিত হব য'ত আজি সম্পূৰ্ণ ৰাতিটো এক উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হব সকলো দৃশ্য দেখুৱাম এইখিনি পৰম্পৰা চাই লওক এবাৰ গাখীৰ ঢলা হ'ল মানে শুদ্ধ কৰা হৈছে নে শুদ্ধ কৰা হৈছে শুদ্ধিকৰণৰ কাৰণে পানী দিয়া হ'ল প্ৰথমতে তাৰপিছত গাখীৰ দিয়া হৈছে আৰু এই যিটো গীত তেওঁলোকে গুণগুণাইছে এই গীতটো আমি কি গীত বুলি ক'ম করম গীত এইটো করম ডাল কটা গীত করম ডাল কটা ডাল কটা গীত এইটো করম ডাল কৰি আমি করম ডালটো গাদৰি লৈ যোৱা সময় যিখিনি গীত গায় আৰু তালটো বেলেগ থাকে গীতটো বেলেগ থাকে এইটো এটা ঝুমুৰ লগত জড়িত নহয় কিন্তু এটা এইটো মাংগলিক পদ্ধতিৰ এটা গীত যিটোক আমি করম ডাল কটা গীত বুলি কওঁ যেতিয়া আমন্ত্ৰণ কৰিবলৈ আহে তেতিয়াও গীত বেলেগ থাকে আমি ইয়াত যদি বিসৰ্জন দিয়া সময়তে সেম একেই তাল থাকিব কিন্তু গীতটো বেলেগ বেলেগ যেনেকে আজি আজি যাবলৈ কৈ দিম মানে ইমান দিনে করম ৰাজা ঘৰ জংঘলত আছিলে আজি ঘৰত থাকিবি কাইলৈ মানে নদীত আমি উটুৱাই দিম এনেধৰণৰ গীতবিলাক থাকিব লাজ নাহি লাগে মিনি ডাইলে চুমালে এনেকৈয়ে ডালটো কাটিবলৈ অহাৰ সময়ত যিখিনি পৰম্পৰাগত গীত মাত সেইসমূহ এওঁলোকে গুণগুণাই আছে খুব ভাল লগা পৰিৱেশ আগমুহূৰ্তত সেৱা সৎকাৰ কৰি লোৱা হৈছে দাদা আকৌ এটা গাঁঠি দিয়া হৈছে হয় এইটো এতিয়া লৈ যোৱাৰ কাৰণে যিজনে ডাল কাটিছে তেওঁ মানে বস্ত্ৰ প্ৰদান কৰাৰ দৰে এই সূতাটো বান্ধি দিয়া হৈছে নিয়ম সূতাডালক বস্ত্ৰ বুলি ধৰি লোৱা তেওঁ ডাল কাটিব পূজা কৰিলে এইসকল যুৱতীয়ে ডালটো সকলোৱে কাটিব নোৱাৰে তেওঁ চাগে নিয়মত থাকে উপবাস থাকিব লাগিব উপবাস থকাজনে ডাল কাটিব আৰু এনেকৈ এয়া কৰমৰ ডাল
গটা হব আৰু ইয়াৰ পৰা লৈ যোৱা হব লৈ ল করমর ডাল কটা হল আর এটা লই যা হব যত পূজা অনুষ্ঠিত হব তালে লই যা হব খুব নিয়মর হইতে খুব পরম্পরাগত নিয়মর হইতে এখিনি কাম করা হইছে এতিয়া যে লই যাব কোনে লই যাব মানে পরমতি বিলাকে লই যাব এতিয়া লোকে লই যাব এতিয়া আর জোর পর কটা হয়েছিল সেই জায়গাখিন আকো গাখির ঢালি থ যা হয়েছে আর এ করমতী সকলে করমক ল যাব এটা একেলগে করম রাজা দুমদুমা নগরে কালে রে করম রাজা কি ধুনিয়া এক পরিবেশ এয়াই হয়েছে করম পূজার আনন্দ করম পূজার পরম্পরা আর চাহ জনজাতি সকলের অতি মরমর এক উৎসব কৃষিভিত্তিক উৎসব এয়া হয়েছে করম পূজা আর এই সকল কুমারিয়ে এই সকল করমতিয়ে এনে ধরনের করমক লৈ আহিছে ডাল ডালের সঙ্গে খুব ধুনিয়া একটা পরিবেশ ভাল লাগিছে তোমালোকর দিন উপবাসে থাকি ন আজির দিনটির কারণে রই থকা হয় ন সব আর এ ডুমডুমা শহরের মাজমজিয়াত করম উৎসব কেন্দ্রীয়ভাবে অনুষ্ঠিত হওয়া করম উৎসব কি হাহি ফুর্তি আনন্দ সব আজি তিন দিন ধরে ব্রতত থাকা এই সকল করমতিয়ে করমক লিছে এয়া ডুমডুমা সব ডুমডুমাত আজির দিনট করম পূজা উপলক্ষে ডুমডুমার শহরের মাজমজিয়ারপা এনে ধরনের শুভ যাত্রায় পরম্পরাগতভাবে করম পূজা পালন করেছে মানে দেখাইছো প্রত্যেক দৃশ্য যাতে মিস নহয় মানে যাতে সেইখানে কষ্ট করছো যাতে করম ডালট কেনে কাটে কি কি পরম্পরা কাটে সকলবিল দেখাবলে আর ইয়ারপা যত কেন্দ্রীয়ভাবে অনুষ্ঠিত হয়েছে পূজা তালে লই যাওয়া হব এয়া মাজমজিয়া ডুমডুমা শহরের মাজমজিয়ার দৃশ্য এয়া করমতিয়ে করমক লৈ আহিলে আর মূল মন্ডপর সন্মুখত আহি তেওঁলোকক ভরি ধুয়া হয়েছে করমতিকো ভরি ধুয়া হয়েছে এটো এটা পরম্পরা আছে সাগে তোমালোকক ভরি ধুয়াবর পরম্পরাটো আছে ন আমি তারপরা করমতিয়ে করমক আনিলে ইয়াত ভরি ধুয়া হল করমতি সকল সেই পরম্পরাটার বিষয়ে ভরি ধুয়ালে তারপরে আর একটা নিয়ম থাকিলে এই যে এঙার দি পেলায় আমার একটা জনবিশ্বাস আছে যে বাইরের পর আহতে বহু ডাইন যোগিন বিলাকে হয়তো ঠিক দৃষ্টি কুব দৃষ্টি পড়ব পারে তো আমাক ক্ষতি করব পারে সেই হতে আমি এটা হেৰি করো মানে তাত এঙারত মানে ধূপ ধূনা দি পেলায় তারপর গছকি পার হওয়ার একটা নিয়ম আছে আর তারপর তিনি পাক ঘুরব আমার হিন্দু ধর্ম তিনিপাক ঘুরা তো নিয়মতে আছে গতি গতি সেই তিনিপাক প্রদক্ষিণ করার পিছতে মূল দুয়ারত প্রবেশ করব আর এনেকয়ে করমতি সকলে খুব ধুনিয়াক হাহি ফুর্তি গীত মাতে তিনবার প্রদক্ষিণ করব আর তারপর গিয়ে বেদীত প্রতিষ্ঠা করব আর এনেকয়ে করম পূজার প্রতিটি পরিবেশ মানে দেখাই আছো এয়া প্রতিষ্ঠা করার পিছত কি কি আছে সেয়াও দেখাম অনুষ্ঠানটি শেষলকে চাব মানে ভাবো এনেকা ভিডিও এনেকে একবারে শিপারপা আরম্ভ করে করম দেবতাক প্রতিষ্ঠা করবালেক আজিলেক হয়তো কতো দেখা পো নাই প্রথমবার কারণে আপনার দেখাবলে চেষ্টা করল এটা করমতী সকলে এনেকয়ে এই বেদীর সন্মুখে তিনিপাক ইয়াত প্রদক্ষিণ করব আর তারপর তাতে প্রতিষ্ঠা হব দেখাই আছো দৃশ্য
অবশেষত করম আহি বেদি পালেহি বেদি পালেহি এতিয়া বেদিত স্থাপন করার পিছত আমাৰ আমি আমন্ত্রণ কৰি অনা পুরোহিত আমাৰ মাজলৈ আহিব আৰু করম বিধান মতে পূজা আৰম্ভ কৰা হ'ব আৰু পূজা আৰু শেষ হোৱাৰ লগে লগে করম জাগরণ নৃত্য আরম্ভ হব আর এই জাগরণ নৃত্যত ইয়ালৈ আহা আমি আমন্ত্রণ করি অনাহা সকলো রাইজে একেলগে গোটেই নিশা জুড়ি খুব আনন্দরে করম জাগরণ নৃত্য নাচিব দিনের ভাগত শোভাযাত্রা করল আর এতিয়া মই নিজে করম কাটিব গলো করম ডাল কাটিব গলো পরম্পরাখিনি বুঝবলে চেষ্টা করলো আর একেলগে গেল ইমান বেশি ভাল লাগিল মই নিজে সকলবিলা ক্যামেরাত বন্দী করবলে চেষ্টা করলো আপনি সরুতে অংশগ্রহণ করেছিলেন না না প্রায় মানে মই আসলে রাজহুয়াভাবে যেতিয়াবা করম সম্মিলন আরম্ভ হল ডুমডুমা অঞ্চলত মোটামুটি মই সকলবিলা করমর জড়িত থাকো আর সরুকালত একবারে সরুকালত আমার লাইনত মানে হওয়া নাছিল আমার মাহতর লাইনত হয়েছিল আর তাত মই মানে ভালকে উপভোগ করছো ভালকে এনজয় করছো নাচিব যাও মামাহতর সর আসিল যদিও মামাহতে লই যায় নাচিবলে যাও তো সরপায় চাই খুব ভাল লাগে আর মানে ভাল ভাল মানে আমার ককা আইতারপা ভাল ভাল ঝুমুরও শিকিছিল লাহে লাহে ব্যস্ত হয়ে যাওয়ার পিছত অকমান এইবিল মানে যদিও হেরি হয়েছে কিন্তু আকৌ ইনভলভ হবলে সুযোগ পাইছো কিবা করমর গীত মনত আছে নাকি এফাকি মই পিছত গাই দিম বাৰু পিছত গাই দিম ধন্যবাদ ধন্যবাদ আর হ্যাঁ খুব ধুনিয়াকে পরম্পরাগতভাবে তেওঁলোকে প্রতিষ্ঠা করেছে করম আর এনেকৈ যে কৃষিভিত্তিক এয়া উৎসব চাহ জনজাতি সকলের সেয়া চলি গৈ আছে আর মই তেওঁলোকৰ লগত অংশগ্রহণ করে মই যথেষ্ট সুখী আর আপনাদের দেখাবলে পাই মই অতি গৌরবান্বিত আর এই মুহূর্তত সেই যাওয়া যেওঁলোকে আজি তিনি চারিদিনেরপরা সংগ্রহ করে রাখিছিল পরম্পরাগতভাবে সেয়া লৈ আহিছে এই মুহূর্ত আর তাতে বেদিত প্রতিষ্ঠা করব সেয়াও এক পরম্পরা মই সেই বিষয়ে কৈ আছো নেক্সট ভিডিওত চাই থাকিব আপনাদের মুক্তি পাই উপকৃত হয় তবে ফুলবাড়িটাকে ওসব ভ্রমণ করতে রাখ আর ভ্রমণ করতে ওসব সান্ত্বনা পাতে রাখ রজে এক পাক ঘুরে কে লাগে নায়ও হয়ে গেল সেখানে দুসরা দিন তোর সব উপায়ই করে লাগতে যে আমি তখন জবান দেহি রাজাকে আর যদি যদি আরো ঘুরে কে চুরি হয়ে যায় তবে তো একদমই খারাপ হয়ে যায় তবে ওসব গোনা কথা করতে যে কি করা যায় এয়াই পরিবেশ করম পূজার পরিবেশ আর ডুমডুমাত কেন্দ্রীয়ভাবে আয়োজন করা করম পূজার এই দৃশ্য এফালে আখরা তেনে ধরনের ঝুমুর নৃত্য করা দেখা পাওয়া গেছে আর আনফালে ফটকার আতসবাজির শব্দ আর সম্পূর্ণ রাতিটো আজি এনে ধরনের উদযাপন করব চাহ জনগোষ্ঠীর এই সকল লোকে করম পূজা আসলতে করম পূজা এটা কৃষিভিত্তিক উৎসব আর সেই কৃষিভিত্তিক উৎসবটো এনে ধরনের উদযাপন করেছে কেবাগর মন্ত্রী পীযুষ হাজরিকাক দেখা পোৱা গল সাংসদ প্রদান বৰুৱাক দেখা পোৱা গল বলিন চেতিয়াক দেখা পোৱা গল বিধায়ক আর কেবাগৰাকীও বিশেষ বিশেষ ব্যক্তি ইয়াত উপস্থিত আছিল আর এটা সম্পূর্ণ রাতিটো এনে ধরনের এই সকল যুবতীয় যুবকে ইয়াতে নৃত্য করে থাকিব আর খুব ধুনিয়া একটা পরিবেশের সৃষ্টি হব কিন্তু কোরবাতে এই ফটকার আতসবাজিয়ে নকরা হেতেন হলেন ফটকার আতসবাজি এনেই পরিবেশ ধুনিয়া হয়ে আসে ফটকার শব্দটোয়ে ঠিক আছে যি কি নহক মই দেখাবলে চেষ্টা করল সম্পূর্ণ দিনটো মই করম পূজার এই পরিবেশ সমূহ আজিলে মোক বিদায় দিয়ক আন এদিন আন এখন স্থানলৈ যাম আর এনেকুৱা দৃশ্য আপনাদের দেখাবলৈ চেষ্টা করিম ধন্যবাদ।